হুনি নিংনার মাকে ও থে বর্মা কক্কই হুনি সানে বাই হত হুনা কং মায় হে কি যে করা নাই আমার হেমন্ত মামাই এ ঘরে ঘরে উজলা কইছে হেমন্ত মামাই ও জিল্লাই জিল্লাই মেডিকেল কলেজ পাতিছে মামাই মানুহজনৰ নাম নবজিৎ বৰ্মন নলবাৰী জিলাৰ গোৱৰা দলৰ নবজিৎ বৰ্মনে বৰ্মা কৈঠালকুচি পথত এখন সাধাৰণ পাণ দোকানেৰে পৰিয়াল পোহপাল দি আহিছে নবজিৎ বৰ্মনৰ আছে এটি সাংস্কৃতিক মন আছে সাহিত্যৰ অনন্য প্ৰতিভা তামোল পাণ বিক্ৰীৰ লগে লগে তেওঁ লিখি গৈছে নাগাৰা নামৰ উপৰি লোকগীত নাটক আদি এতিয়ালৈকে তেওঁ লিখি উলিয়াইছে পাঁচখনকৈ পূৰ্ণাংগ নাটক নবজিৎ বৰ্মন অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অনুৰাগী সকলোৱে মামা বুলি সম্বোধন কৰা হিমন্ত বিশ্ব শৰ্মাক লৈও তেওঁ লিখি উলিয়াইছে একাধিক নামৰ কলি 2000 চনত মাধৱদেৱ থিয়েটাৰৰ সৈতেও জড়িত আছিল এইগৰাকী নবজিৎ সময়ৰ গতিত আৰ্থিক দুৰৱস্থাৰ বাবে বৰমা কৈঠালকুচি পথত এখন সাধাৰণ পাণ দোকানেৰে জীৱিকা নিৰ্বাহ কৰিবলগা হৈছে তেওঁ শেহতীয়াভাৱে হিমন্ত মামাক লৈ তেওঁ লিখি উলিওৱা নাগাৰা নাম যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে এই ধৰণৰ চৰ্চা মই যেতিয়া মানে পঢ়ি আছিলো তেতিয়া মই ভাবিছিলো যে মই এজন মানে মানুহ এজনা মানুহ হব লাগে মই গান লিখো জুবিন দাৰ দৰে যেনেকুৱা গান লাগে আপোনাৰ মানে কবিতা লিখো মই নাটক লিখো সম্পৰ্ক শৰ্মাৰ দৰে আমাৰ মানে যেনেকুৱা নাটক লাগে মই সেনেকুৱা নাটক লিখিব পাৰোঁ থিয়েটাৰত মই নাটক কৰিছিলো তাতে চিন্তাৰ কাম কৰিছিলো আৰু তাতে তাতে থাকি মই মানে নাটকৰ অভিজ্ঞতাখিনি মই লৈ পেলাই মই নাটক লিখা আৰম্ভ কৰিছো মোৰ পাঁচখন নাটক আছে এখন হ'ল এতিয়া মই বৰ্তমান এখন নাটক লিখিছো জীৱন যোদ্ধা আৰু এখন লিখিছো অগ্নিষ্ঠান মোৰ ঘৰ গোবৰদলত মোৰ ঘৰ নলবাৰী জিলাৰ গোবৰদল গাঁৱত চুপাৰ ধামৰিমুৰিৰ পৰা দোকানখন মোৰ আজি 6 বছৰ হ'ল আৰু সৰি নহওক মাতিছে প্ৰস্তুত বাইদেউ আহিব যাতে মই লগ কৰিম বুলি এখন নাটক দিম বুলি মই ভাবি আছো যদি বাইদেউ লয় আৰু